বন্ধুসকল এইটো ভিডিঅ'ত আপোনাক জনাম ইয়াতে আপুনি চাব পাৰে শিৱসাগৰ ডি চি অফিচৰ কাৰণে নতুনকৈ প'ষ্ট ওলাইছে ইয়াতে আপুনি চাব পাৰে জুনিয়ৰ এচিষ্টেণ্টৰ কাৰণে প'ষ্ট ওলাইছে তেৰটা প'ষ্ট ওলাইছে যদি আপুনি জুনিয়ৰ এচিষ্টেণ্ট প'ষ্টত যদি আপুনি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপুনি কেনেকৈ এপ্লাই কৰিব কেনেকৈ ফৰ্মটো ফিল আপ কৰিব ইউটিউবত দেখাম ফৰ্মটো ফিল আপ কৰি তেতিয়াহ'লে আপুনি ফাৰ্ষ্টৰ পৰা লাষ্টলৈ মোৰ ভিডিঅ'টো চাই থাকক ইয়াতে চাব পাৰে ডি চি শিৱসাগৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি অনলি ইয়াতে ওলাইছে শিৱসাগৰ ডি চি অফিচৰ কাৰণে জুনিয়ৰ এচিষ্টেণ্ট প'ষ্ট ওলাইছে তাৰপিছতে ইয়াত যদি আপুনি এপ্লাই কৰিব বিচাৰে ইয়াতে চাব পাৰে এপ্লিকেশ্যন প্ৰচেছটো অনলাইন থাকিব অনলাইন যোগেদি আপুনি ইয়ালৈ এপ্লাই কৰিব পাৰিব তাৰপিছত তাৰপিছত ইয়াত আপুনি চাব পাৰে লাষ্ট ডেটটো ইয়াতে চাব পাৰে ইয়াৰ লাষ্ট ডেটটো থাকিব টেন জানুৱাৰীলৈকে আপুনি ইয়ালৈ যদি এপ্লাই কৰিব বিচাৰে টেন জানুৱাৰীৰ আগতে ইয়ালৈ আপুনি এপ্লাই কৰিব লাগিব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছতে ইয়াতে আপুনি চাব পাৰে ইয়াতে দিয়া হৈছে ডি চি শিৱসাগৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ডিটেইলছ ইয়াতে কিছুমান ডি চি শিৱসাগৰৰ যিটো ডি চি অফিচৰ হয় তাৰ বিষয়ে কিছুমান ডিটেইলছ ইয়াতে দিয়া হৈছে ইয়াতে প'ষ্টৰ নামটো দিয়া হৈছে জুনিয়ৰ এচিষ্টেণ্ট প'ষ্ট তাৰপিছত ইয়াতে ট'টেল প'ষ্ট দিয়া হৈছে তেৰটা তাৰপিছতে ইয়াতে কোৱা হৈছে আপোনাৰ কুৱালিফিকেশ্যনটো ইয়াতে কোৱা হৈছে আপুনি যদি ডি চি শিৱসাগৰৰ ৰিক্ৰুইটমেণ্টত যদি এপ্লাই কৰিব বিচাৰে জুনিয়ৰ এচিছেণ্ট প'ষ্টত তেতিয়াহ'লে আপোনাৰ কোৱালিফিকেশ্যনটো মেক্সিমাম গ্ৰেজুৱেট হ'ব লাগিব তাৰ লগতে আপোনাৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব ছয় মাহৰ আপোনাৰ ডিপ্ল'মা থাকিব লাগিব তাৰপিছত ইয়ালৈ আপুনি এপ্লাই কৰিব পাৰিব তাৰ লগতে আপোনাৰ এজ লিমিটটো থাকিব লাগিব আপোনাৰ এজ লিমিটটো ইয়াতে চাব পাৰে এইট্টিন ইয়াৰ্চৰ পৰা ফ'ৰ্টি ইয়াৰ্চলৈকে আপোনাৰ এজটো লিমিট থাকিব লাগিব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছত ইয়াতে আপুনি চাব পাৰে আপুনি ইয়াতে চাব পাৰে হাউ টু এপ্লাই ডি চি শিৱসাগৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ইয়াতে কোৱা হৈছে কোৱা হৈছে ডি শিৱসাগৰ ৰিক্ৰুইটমেণ্টত আপুনি কেনেকৈ এপ্লাই কৰিব তাৰ কাৰণে ইম্পৰ্টেণ্ট ৱেবছাইটৰ লিংকটো দিয়া হ'ব লিংকত ক্লিক কৰি ৱেবছাইটত গৈ আপুনি যিটো ফৰ্ম হয় ফৰ্মটো ওলাই ফিল আপ কৰিব লাগিব তাৰ লগতে আপোনাৰ ইয়াতে কোৱা হৈছে আপোনাৰ ডকুমেণ্টছ লাগিব কি কি ডকুমেণ্টছ লাগিব ইয়াতে কোৱা হৈছে আপোনাৰ এটা ফটোগ্ৰাফী লাগিব আপোনাৰ এটা চিগনেচাৰ লাগিব আপোনাৰ এজ প্ৰুফ লাগিব বাৰ্থ চাৰ্টিফিকেট নহয়তো আপোনাৰ এছ এছ এল চি

তাৰপিছত ডিগ্ৰী মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেটটো লাগিব এই দুয়োটাই লাগিব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছতে ইয়াতে চাওক ইয়াতে কোৱা হৈছে ডিপ্ল'মা কম্পিউটাৰৰ যিটো চাৰ্টিফিকেট হয় ছয়মাহৰ সেইটো লাগিব তাৰপিছত এইকেইটা আপোনাৰ যদি থাকিলেও হ'ব নাথাকিলেও হ'ব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছতে ইয়াতে আপোনাৰ যিটো ইম্পৰ্টেণ্ট ৱেবছাইটৰ লিংকটো হয় ইয়াতে পাই যাব ইয়াতে আপুনি চাব পাৰে অনলাইন এপ্লিকেশ্যন লিংক অনলাইন এপ্লিকেশ্যন লিংকটো ইয়াতে ক্লিক ইয়াত দিয়া হৈছে আপুনি জাষ্ট ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপ আপোনাৰ ওচৰত এনেকৈ পেজটো খুলি আহিব এনেকৈ পেজটো খুলি আহিব জাষ্ট আপুনি তললৈ আহিব তললৈ আহি থাকিব তাৰপিছতে ইয়াতে আপুনি দেখা পাব প্ৰচিদ আপুনি ইয়াতে প্ৰচিডত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনেকৈ পেজটো খুলি আহিব জাষ্ট আপুনি ইয়াতে ক্লিক কৰিব ইয়াতে দেখা পাব জুনিয়ৰ এচিষ্টেণ্ট ইয়াতে আপুনি ক্লিক কৰিব ইয়াতে আপুনি প্ৰচিডটো নেক্সট ষ্টেপত ক্লিক কৰিব জাষ্ট আপুনি প্ৰচিডটো নেক্সট ষ্টেপত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনেকৈ পেজটো আহিব ইয়াতে আপোনাৰ ফৰ্মটো আছে ইয়াতে আপোনাৰ ফৰ্মটো ফিল আপ কৰিব লাগিব তাৰপিছত প্ৰথমতে ইয়াতে আপুনি দেখা পাই আছে ইয়াত মতে আপোনাৰ যিটো নামটো হয় ইয়াতে আপোনাৰ নামটো টাইপিং কৰিব যি হয় আপোনাৰ নামটো টাইপিং কৰিব আপোনাৰ নামটো ইয়াতে টাইপিং কৰাৰ পিছত ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো যি হয় আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে আপুনি এণ্টাৰ কৰিব আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে আপুনি এণ্টাৰ কৰিব মোবাইল নম্বৰ এণ্টাৰ কৰাৰ পিছতে ইয়াতে আপোনাৰ যিটো ইমেইল হয় আপোনাৰ ইমেইলটো ইয়াতে এণ্টাৰ কৰিব তাৰপিছত তললৈ ইয়াতে আপোনাৰ যিটো ডেট অফ বাৰ্থ হয় ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰিব ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰাৰ পিছত ইয়াতে দেখা পাব আপোনাৰ মাদাৰ্ছ নেম আপোনাৰ মাকৰ নামটো ইয়াতে আপুনি টাইপ ইয়াতে আপোনাৰ মাকৰ নামটো টাইপিং কৰাৰ পিছত ইয়াতে আপোনাৰ দেখা পাব নেচনেলিটি আপুনি ইণ্ডিয়ান ইয়াতে অট'মেটিকেলি থাকিব আপুনি ইণ্ডিয়ানটো থাকিব দিব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছতে ইয়াত আপোনাৰ দেখা পাব জেণ্ডাৰটো ইয়াতে আপোনাৰ যিটো জেণ্ডাৰ হয় মেল ফেমেল যিটো হয় আপুনি ইয়াতে চিলেক্ট কৰি দিব তাৰপিছতে ইয়াতে আকৌ এবাৰ আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে আপুনি এবাৰ টাইপিং কৰিব মোবাইল নাম্বাৰ টাইপিং কৰাৰ পিছত ইয়াতে আকৌ এবাৰ আপোনাৰ ইমেইলটো ইয়াতে আপুনি এবাৰ টাইপিং কৰি দিব ইয়াতে আপোনাৰ ইমেইলটো টাইপিং কৰাৰ পিছত ইয়াতে তলতে আহিব তলতে ইয়াতে আপোনাৰ দেউতাৰ নামটো টাইপিং কৰিব ইয়াতে আপোনাৰ দেউতাৰ নামটো লিখাৰ পিছত তললৈ আহিব ইয়াতে আপোনাৰ ৰিলিজনটো চিলেক্ট কৰিব আপুনি হিন্দু মুছলিম যি হয় ইয়াতে আপুনি লিখিব টাইপিং কৰিব আপুনি টাইপিং কৰাৰ পিছত তললৈ আহিব তললৈ অহাৰ পিছত ইয়াতে আপোনাৰ কেটেগেৰী চিলেক্ট কৰিব অ' বি চি এছ চি এছ টি যি হয় আপুনি ইয়াতে চিলেক্ট কৰি দিব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছতে ইয়াতে দেখা পাব আপোনাৰ যিটো এড্ৰেছটো ইয়াতে আপোনাৰ হাউচ নাম্বাৰটো টাইপিং কৰিব ইয়াতে যি হয় আপোনাৰ হাউচ নাম্বাৰ ইয়াতে আপোনাৰ হাউচ নাম্বাৰটোত টাইপিং কৰিব তাৰ পিছত হয় ইয়াতে আপোনাৰ post office নামটো লিখিব আপোনাৰ যিটো post office হয় ইয়াতে আপোনাৰ post office নামটো ইয়াতে টাইপিং কৰিব তাৰ পিছত তললৈ ইয়াতে আপোনাৰ district আপুনি টাইপিং কৰিব তাৰ পিছত তললৈ ইয়াতে দেখা পাব আপোনাৰ ষ্টেট আপোনাৰ ষ্টেটটো কি হয় ইয়াতে আপুনি টাইপিং কৰিব Assam হয় তেতিয়াহলে ইয়াতে মই Assam টাইপিং কৰিম তাৰ পিছতে ইয়াতে আপুনি দেখা পাইছে village আপোনাৰ village নামটো কি হয় ইয়াতে আপুনি টাইপিং কৰিব ইয়াতে আপোনাৰ ব্লেজটো টাইপিং কৰাৰ পিছত তললৈ ইয়াতে দেখা পাব আপোনাৰ পুলিচ ষ্টেচন ইয়াতে আপোনাৰ পুলিচ ষ্টেচনটো টাইপিং কৰাৰ পিছত তললৈ আহিব ইয়াতে দেখা পাব যে আপোনাৰ পিনক'ড নাম্বাৰ আপোনাৰ যিটো পিনক'ড নাম্বাৰ হয় ইয়াতে আপুনি টাইপিং কৰিব ইয়াতে আপোনাৰ পিনক'ডটো টাইপিং কৰাৰ পিছত তললৈ আহিব তললৈ অহাৰ পিছতে ইয়াতে আপুনি দেখা পাব ক্লিক বক্স দেখাই আছে ইয়াতে আপোনাৰ যিটো ক্লিক বক্সটো দেখাইছে ইয়াতে আপুনি ৰাইট চিন কৰি দিব ইয়াতে ওপৰত যিটো কেইটা আপুনি ফিল আপ কৰিছে ইয়াতে অট'মেটিকেলি ফিল আপ হৈ যাব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছতে ইয়াতে আপুনি আপোনাৰ লেংগুৱেজটো চিলেক্ট কৰিব তেতিয়াহ'লে মই আছামিছ ইয়াতে চিলেক্ট কৰিম তাৰপিছতে ইয়াতে আপুনি য়েছ এন ন' থাকিব জাষ্ট ন' কৰি দিব তাৰপিছত তললৈ আহিব তললৈ অহাৰ পিছত এইকেইটা আপোনাৰ ফিল আপ কৰিব নালাগে তার পিছতে ইয়াত দিয়া হৈছে আপোনাৰ কেপচাৰ কোড পাইছে কেপচাৰ কোড এইকেইটা কেপচাৰ কোড ইয়াতে আপুনি ফিল আপ কৰিব লাগিব আপোনাৰ ওচৰত বেলেগ থাকিব পাৰে যিকেইটা আপোনাৰ ওচৰত থাকিব সেইকেইটা আপুনি ইয়াতে চিলেক্ট কৰি দিব কেপচাৰ কোড এইকেইটা মই ইয়াতে ফিল আপ কৰিলোঁ পিছতে ইয়াতে দেখা পাইছে প্ৰচিড টু নেক্সট ষ্টেপ ইয়াতে আপুনি ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে নতুন এটা ফৰ্ম খুলি আহিব ফৰ্মটো ফিল আপ কৰি আপুনি ছাবমিট কৰিব লাগিব বন্ধুসকল এনেকেই ফৰ্মকেইটা ফিল আপ কৰি ছাবমিট কৰিব লাগিব বন্ধুসকল ভিডিঅ'টো ইমানেই ভিডিঅ'টো যদি চাই ভাল লাগে আপুনি ভিডিঅ'টো লাইক কৰি দিব আৰু আপুনি যদি নতুনকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক ধন্যবাদ থাকিল